Hi everyone, আজি আপোনালোকৰ বাবে লৈ আহিছো মেগী ৰেচিপি আপোনালোকে যি সকলে মোৰ চেনেলটো সাবস্ক্রাইব কৰা নাই সাবস্ক্রাইব কৰি লব আৰু কাখতে থকা বেল আইকন বটনটো টিপি দিব তেতিয়া মই দিয়া প্ৰত্যেকটো ভিডিঅ' আপডেট আগতেকে পাব ৰেচিপি বাবে লৈছো মই মেগী 3 পেকেট পিয়াজ কাটি লৈছো অলপ আৰু বিলাহী আৰু লৈছো জলকীয়া কেৰাহীখনত ৰিফাইন অলপ দি লৈছো আৰু দি লৈছো বিলাহী পিয়াজ আৰু জলকীয়া এখিনি ভাজি লৈছো এখিনি ভাজি হৈ গৈছে এতিয়া মই দি দিছো মেগী 3 পেকেট এখিনি অলপ সময় লুটিয়াই এতিয়া মই দি দিছো পানী অলপ আৰু ইয়া দি দিম মছলা মই 2 পেকেট ব্যৱহাৰ কৰিছো আপোনালোকে প্ৰয়োজন অনুসৰি ব্যৱহাৰ কৰিব পাৰে আৰু এখিনি হৈ গৈছে আৰু এখিনি 5 মিনিটমান ভালদৰে উতলা হালকৈ থ'ব লাগিব ইয়া চাওকচোন কিমান ধুনীয়াকৈ উতল আহিছে আৰু 5 মিনিটতে মেগী ৰেডি হৈ গ'ল আমাৰ মই পানীখিনি ভালদৰে শুকুৱাই দিম এয়া 5 মিনিটৰ পাছত মেগী ভালদৰে পানীখিনি শুকাই গৈছে আৰু আমাৰ খাবলৈ ৰেডি হৈ গৈছে পৰিৱেশনৰ বাবে মই এখন প্লেটত লৈ লৈছোঁ ইয়া চাওকচোন কিমান ধুনীয়া হৈছে আমাৰ মেগীৰ টেষ্টি ৰেচিপি ৰেডি হৈ গ'ল ভিডিওটো যদি চাই ভাল পালে লাইক কৰিব কমেন্ট কৰিব শ্বেয়াৰ কৰিব আৰু ছাবস্ক্রাইব কৰিবলৈ একেবাৰে নাপাহৰিব আজি ভিডিওটো ইমানেই আপোনালোকক পুনৰ নতুন এটা ভিডিঅ'ত লগ পোৱাৰ প্ৰতিশ্ৰুতিৰে আজিলৈ আহোঁ বাই বাই